জটিল ৰোগত আক্ৰান্ত হৈ জীৱন যন্ত্ৰণাত ভুগিছে নগাঁও জিলাৰ বৰহমপুৰ সমষ্টিৰ ননৈ মিকিৰপাৰ উৰিয়া গাঁৱৰ ধ্ৰবজ্যোতি বৰা নামৰ ১৫ বছৰীয়া এটি কিশোৰ। ৪ বছৰ মানৰ আগলৈকে দৌৰি ফুৰা কিশোৰটি এটি জটিল দুৰাৰোগ্যৰে গ্ৰাস কৰিছে। নৱমমান শ্ৰেণীত অধ্যয়নৰত এই কিশোৰটি ক্ৰমাগতভাৱে তেওঁৰ ৰাজহাড়ডাল বেকা হৈ হৈ আজি সম্পূৰ্ণ বেকা হৈ পৰিছে। ঘৰৰ কাষৰ স্কুলখনলৈও যাবলৈ যেন অপাৰক ধ্ৰবজ্যোতি। পৰিয়ালৰ লোকে ধ্ৰবজ্যোতিক প্ৰাথমিক চিকিৎসা কৰাইছিল যদিও উন্নত চিকিৎসাৰ বাবে অস্ত্ৰোপচাৰ বিধান দিছিল চিকিৎসকে। কিন্তু এই অস্ত্ৰোপচাৰত বহু টকাৰ প্ৰয়োজন হোৱাত উন্নত চিকিৎসাৰ পৰা বঞ্চিত হৈছে কিশোৰটি। এই টকা যোগাৰ কৰাৰ বাবে অসমৰ্থ পিতৃ-মাতৃ। উপায়হীন ধ্ৰবজ্যোতিৰ মাতৃয়ে চৰকাৰ আৰু সমূহ অসমবাসী ৰাইজৰ পৰা সহায় সহযোগিতা আগবঢ়াবলৈ অনুৰোধ জনাইছে। যদি আপুনিও শিশুটোক সহায় কৰিব বিচাৰে তেন্তে 7099768352 নম্বৰত যোগাযোগ কৰক। একাউণ্ট নম্বৰ 724502601135, IFSC কোড PUNB0RRBAGB। কামপুৰৰ পৰা ধ্ৰবজ্যোতি ভূঞাৰ ৰিপৰ্ট, অসম আদিত্য।